नमस्कार ग्रहण करिब। আজি মোৰ চেনেল জীৱন জ্যোতিৰ শুভ আৰম্ভণি। এই চেনেলৰ জৰিয়তে মন স্বাস্থ্য শৰীৰ সম্বন্ধীয় বিষয়ত আলোকপাত কৰিবলৈ প্ৰয়াস কৰিছোঁ। আজি প্ৰথম ভিডিঅ'টোত আমাৰ সকলোৰে পৰিচিত তুলসী গছৰ পাতৰ গুণানুগুণৰ বিষয়ে ক'বলৈ আগবাঢ়িছোঁ। কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। তুলসী পাতৰ ঔষধি গুণ কাৰোবাৰ কাৰণে অজানা নহয়। ইয়াৰ এণ্টিবেক্টেৰিয়েল, এণ্টিভাইৰেল আৰু এণ্টিফাংগাল বৈশিষ্ট্যই শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰে। ফলস্বৰূপে শৰীৰে ৰোগৰ বিৰুদ্ধে যুঁজ দিয়াৰ শক্তি পায়। নিয়মিত তুলসী পাতৰ ৰস আদাৰ সৈতে চাহপান কৰিলে জ্বৰ চৰ্দি কাহৰ পৰা ৰক্ষা পৰে। ইয়াৰ এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টি থকাৰ কাৰণে অকাল বাৰ্ধক্যৰ পৰা ৰক্ষা কৰে। আহক আমি জানি লওঁ আমি তুলসী পাতৰ পৰা আৰু কি কি উপকাৰ পোৱা যায়। পেটৰ নানান ধৰণৰ সমস্যাৰ পৰা মুক্তি পাব। নিয়মিত তুলসী পাত খালে হজম শক্তি অক্ষুণ্ণ থাকে, গেছ, কোষ্ঠকাঠিন্য আৰু আন পেটৰ ৰোগৰ পৰা সম্ভাৱনা কমে। ইয়াৰ ডিটক্সিং প্ৰপাৰ্টি আছে। প্ৰতিদিন তুলসী পাত খালে শৰীৰৰ পৰা টক্সিক পদাৰ্থ বাহিৰ হৈ যায়। প্ৰতিদিন তুলসী পাত খালে মুখৰ বেক্টেৰিয়া কমে, তাৰ ফলত মুখৰ দুৰ্গন্ধৰ পৰা মুক্তি পায়। চৰ্দি কাহত ঠাণ্ডা লাগিলে বা ডিঙিৰ বিষ হ'লে খালি পাতত তুলসীৰ চাহপান কৰিলে আৰাম পায়। তুলসীৰ চাহপান কৰিলে বা তুলসীৰ পাত খালে মানুহৰ মানসিক চাপ কমে। তুলসী পাতত থকা এডাপ্টোজিন মানসিক চাপ নিয়ন্ত্ৰণত খুবেই সহায়ক বুলি বিবেচনা কৰা হয়। আজিৰ ভিডিঅ'টো ইমানেই।